ডিছকাছ কৰিম আপোনালোকৰ সৈতে কেইটামান ফিক্স প্ৰিপেৰেশ্যন। ভিডিঅ'টো একেবাৰে চুটি হ'ব, খুব বেছি 2 মিনিটৰ ভিডিঅ' হ'ব, তাতোকৈ বেছি নহয়। যদি আপোনালোকৰ সময় আছে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, যদি সময় নাই এতিয়া আপোনালোকে স্কিপ কৰি দিব পাৰে। যিহেতু মই বহুদিনৰ পৰা আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ, হয়তো বহুতে আজিলৈকে মোৰ চেহেৰাটো দেখা পোৱা নাই, গতিকে মই এটা নতুন চেনেল খুলিছোঁ য'ত পঢ়াৰ বাহিৰে যিমান ডিছকাশ্যন আছে, যিমান ইনফৰ্মেশ্যন আছে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। গতিকে আপোনালোকে ডিছক্ৰিপশ্যনত যাওক, লিংকটোত ক্লিক কৰক, সেই নতুন চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি ল'ব। আপোনালোকৰ যদি মোৰ প্ৰতি মৰম আছে প্লিজ সেই চেনেললৈ গৈ ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। সো ৱাছুংখা এভৰিওৱান, মই লক্ষ্য, আপোনালোক সকলোকে পুনৰবাৰ চেনেললৈ স্বাগতম জনাইছোঁ। যদিহে বৰ্তমানলৈকে চেনেল ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে যদি শব্দ পায় প্ৰিফাৰ, প্ৰিফাৰ লগত হ'লে আপোনালোকে ব্যৱহাৰ কৰিব প্ৰিপাৰেশ্যন 2। ঠিক তেনেধৰণে যদি আপোনালোকে প্ৰাউড পায়, প্ৰাউডৰ লগত সদায় লগাব আপোনালোকে অফ। যদি আপোনালোকে চুপেৰিয়ৰ পায়, চুপেৰিয়ৰ লগত আপোনালোকে সদায় লগাব 2। লগতে যদি আপোনালোকে চাফাৰ পায়, যদি সেইটো কিবা বেমাৰৰ সম্পৰ্কে দেখা পায়, তেনেহ'লে আপোনালোকে সদায় ব্যৱহাৰ কৰিব ফ্ৰম। চ' এক্সাম্পল কি হয়, এক্সাম্পল কেইটামান দিছোঁ আপোনালোকে নিজে ছল্ভ কৰি ল'ব, একেবাৰে চুটি ভিডিঅ' হয়। চ' কুৱেশ্যন কেইটা দিয়া আছে, চি প্ৰিফাৰ্ছ কাৰ, ডেছ মিল্ক, আপোনালোকৰ অপশ্যন দিয়া থাকিব 2, দেন, অফ, এনেকৈ কেইবাটাও দিয়া থাকিব। চ' আপোনালোকে কি হ'ব নিজে গম পায়। প্ৰিফাৰ শব্দ থাকিলে আপোনালোকে কি লগাব, নেক্সটটো দিয়া, তাৰ নেক্সটটো দিয়া আছে আই এম প্ৰাউড ডেছ হিম। চ' প্ৰাউড থাকিলে কি লগাব লাগে গম পায়, সি ইজ চুপেৰিয়ৰ, চুপেৰিয়ৰ ডেছ মি দিয়াৰ আপোনালোকে ডেন নলগাব, ইয়াত ডেন কিয় নলগাব নালাগে সেইটো অলৰেডি কৈছোঁ। চ' চুপেৰিয়ৰ থাকিলে কি লগাব লাগে, লগতে চি ইজ ছাফাৰিং, ছাফাৰিং বোলে আপোনালোকে কি লগাব বেমাৰৰ ক্ষেত্ৰত সেইটো আপোনালোকে গম পায়। আশা কৰিছোঁ আপোনালোকে ভিডিঅ' ভাল পাইছে, যদি ভাবিছে লাইক কৰিব নাপাহৰিব, কমেণ্ট কৰিব, যদিহে বৰ্তমানলৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেল ছাবস্ক্ৰাইব কৰি দিবা, লগতে নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আপোনালোকে ডিছক্ৰিপশ্যনত যাওক, লিংকটোত ক্লিক কৰক, সেই নতুন চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আপোনালোকৰ যদি মোৰ প্ৰতি মৰম আছে প্লিজ সেই চেনেললৈ গৈ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।